নমস্কার, তুমি? মই অৰুণমণি বৰুৱা, এই বিদ্যালয়ৰে প্ৰাক্তন ছাত্ৰী আৰু লগতে মই ভাৰতবৰ্ষৰ বিদ্যালয়ৰ আছিলোঁ অভিলাষ, এই বিদ্যালয়তে শিক্ষা লাভ কৰিছিলোঁ। আপুনি? মই ওচৰৰ গাঁৱৰে, মোৰ নাম মামণি বৰুৱা। কওকচোন, মই আপোনাক কিদৰে সহায় কৰিব পাৰোঁ? অঁ, মই আহিছোঁ আচলতে আমাৰ মোৰ আৰু মোৰ লগৰ বান্ধৱীসকলৰ ল'ৰা ছোৱালীবিলাক এইবিলাক বিদ্যালয়তে আমি নামভৰ্তি কৰিম বুলি ভাবিছোঁ, গতিকে এই বিদ্যালয়ৰ বিষয়ে অলপ জানিবৰ কাৰণে আহিছোঁ। ভাল কথা, আহক, মই আমাৰ বিদ্যালয়খনত পৰিচয় কৰাই দিম। আমাৰ বিদ্যালয়ৰ এটি ফলপ্ৰসূ দিনৰ আৰম্ভণি কৰা হয় প্ৰাৰ্থনা সভাৰ দ্বাৰা, যি মনলৈ প্ৰশান্তি অনাৰ লগতে আধ্যাত্মিক চেতনা জাগ্ৰত কৰে। সমান্তৰালভাৱে ন ন তথ্যৰ সাম্প্ৰতিক খবৰ, কুইজ, সাঁথৰ, মহৎ লোকৰ বাণী, স্বাস্থ্য সচেতনতাৰ বিভিন্ন দিশত ছাত্ৰ ছাত্ৰীৰ বক্তব্য, শিক্ষকৰ উৎসাহজনক ভাষণ, শপত বাক্য আদি বিভিন্ন কাৰ্যসূচী সামৰি লোৱা প্ৰাৰ্থনা সভাৰ সামৰণি পৰে ৰাষ্ট্ৰীয় সংগীতেৰে। প্ৰাৰ্থনা সভাত প্ৰতিদিনে বেলেগ বেলেগ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে আৰু তেওঁলোকক উৎসাহ যোগাবৰ উদ্দেশ্যে সপ্তাহৰ শেষত পুৰস্কাৰ দিয়াৰ ব্যৱস্থা আছে। আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ জিৰণি কোঠাত সকলোৱে একেলগে বহি বিদ্যালয়ৰ সৰ্বাংগীন উন্নতিকল্পে বিভিন্ন আঁচনি গ্ৰহণ কৰে। আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ শিক্ষাদানৰ পদ্ধতি আনতকৈ কিছু ক্ষেত্ৰত পৃথক। শ্ৰেণীকক্ষত শিক্ষকে শিক্ষণ শিকণ সামগ্ৰী তথা তথ্য আৰু যোগাযোগ প্ৰযুক্তিবিদ্যাৰ সহায়ত প্ৰদান কৰা শিক্ষাই বিদ্যাৰ্থীক শিক্ষা লাভৰ প্ৰক্ৰিয়াৰ প্ৰতি আগ্ৰহী কৰি তোলাত বিশেষ ভূমিকা পালন কৰে। শিক্ষাৰ মানদণ্ড উন্নীতকৰণত অগ্ৰজ ছাত্ৰই অনুযোৰ শ্ৰেণীত পাঠদান কৰা কাৰ্যসূচী উল্লেখযোগ্য। এয়া চাওক, আমাৰ বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ অৰিন্দম বৰুৱাই অনুজসকলক পাঠদান কৰিছে। বিদ্যালয়ৰ ছাত্ৰ সুভাষী শৰ্মাই বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দিশত আগবাঢ়ি গৈ নিজ উদ্ভাৱনী শক্তিৰ বলত ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হোৱা বাৰ্তা বিদ্যালয় তথা অঞ্চলটিৰ বাবে প্ৰত্যাশাজনক। আহক এতিয়া আমি আমাৰ বিদ্যালয়ৰ পুথিভঁৰাল আৰু বিজ্ঞান একাডেমী চাওঁ। আমাৰ পুথিভঁৰালটিয়ে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উত্তৰণত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিক্ষাৰ্থীসকলে একোটা সপ্তাহত বা মাহত যিকেইখন গ্ৰন্থ অধ্যয়ন কৰে এই সম্পৰ্কীয় অনুভৱৰ টকা নিৰ্দিষ্ট ৰেকৰ্ড বুকত লিপিবদ্ধ কৰি যায়। আমাৰ কম্পিউটাৰ ৰুমত বিদ্যালয়ৰ বিভিন্ন কাৰ্যসূচীৰ ৰেকৰ্ড ৰাইজৰ সুবিধাৰ্থে সংৰক্ষণ কৰি ৰখা হয়। আপুনিও জানি সুখী হ'ব। আহকচোন চাওঁ, ক্ষেত্ৰ অধ্যয়নে কোনো এটা বিষয়ৰ গভীৰলৈ সোমাই ইয়াৰ লগত পোনপটীয়াকৈ জড়িত হ'বলৈ ছাত্ৰ ছাত্ৰীসকলক সুবিধা প্ৰদান কৰে। আমাৰ বিদ্যালয়তো শিক্ষক শিক্ষয়িত্ৰীৰ মাৰ্গদৰ্শনেৰে স্থানীয় অঞ্চললৈ গৈ এই সন্দৰ্ভত প্ৰকল্প প্ৰস্তুত কৰা হয়। ই শিক্ষাৰ্থীসকলৰ বৌদ্ধিক দিশৰ লগতে সামাজিক জীৱন আৰু সম্পৰ্কৰ ক্ষেত্ৰতো বহু কথা শিকাত অৰিহণা যোগায়। লগতে এই বিদ্যালয়ত নিচ আৰু আই আই টিৰ গৱেষক ছাত্ৰসকলে শিক্ষাদান কৰি ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰে। তদুপৰি ছাত্ৰ ছাত্ৰীৰ মানসিক স্বাস্থ্যৰ সজাগতাৰ বাবে জিলা স্বাস্থ্য বিষয়া ডক্টৰ উদয়াদিত্য ৰাজকোঁৱৰে ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰে। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীৰ সহযোগিতাত গছপুলি ৰোপণ আৰু পালন পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত সজাগতা বৃদ্ধিৰ এক উল্লেখযোগ্য দিশ। ইয়াৰ লগতে বিভিন্ন বৃক্ষৰ চিনাক্তকৰণৰ মাধ্যমেৰে পৰিৱেশৰ শিক্ষাগ্ৰহণ কাৰ্য আগবঢ়াই নিয়া হয়। বিদ্যালয়ৰ বিভিন্ন অনুষ্ঠানসমূহত তথা সপ্তধাৰাত সক্ৰিয় অংশগ্ৰহণে শিক্ষাৰ্থীসকলক সাংস্কৃতিক দিশতো আগবঢ়াই নিছে।
প্রাচীৰ পত্ৰিকা আৰু হাতে লিখা আলোচনীৰ লেখন তথা প্ৰস্তুতকৰণ হৈছে বিদ্যালয়খনৰ এক অন্যতম গুৰুত্বপূৰ্ণ শৈক্ষিক দিশ। আমাৰ বিদ্যালয়ৰ পৰা 2022 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰাৰ্থনা দত্তই ষষ্ঠ স্থান আৰু একে বৰ্ষতে উচ্চতৰ মাধ্যমিক পৰীক্ষাত ৰাজ্যৰ ভিতৰতে নৱম স্থান লাভ কৰিবলৈ সক্ষম হয় ছাত্ৰী দেৱীস্তুতি হাজৰিকাই। এয়া প্ৰাৰ্থনা দত্ত। নমস্কাৰ, মই হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰী আৰু এই বিদ্যালয়ৰ এগৰাকী ছাত্ৰী হিচাপে মই সদায় গৌৰৱ অনুভৱ কৰোঁ। শিক্ষয়িত্ৰীৰ সহযোগিতাত শাৰীৰিক শিক্ষাৰ প্ৰশিক্ষণ প্ৰদানে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক সুস্থ জীৱন প্ৰণালীৰ দিশে আগবঢ়াত সহায় কৰে। বৃত্তিমুখী শিক্ষাৰ প্ৰতি বিদ্যাৰ্থীসকলৰ আগ্ৰহ বৃদ্ধিৰ বাবে বিদ্যালয়ৰ তৰফৰ পৰা কাৰ্যপন্থা হাতত লোৱা হয়। আমাৰ বিদ্যালয়ৰ দিনটোৰ কাৰ্যসূচীৰ সামৰণি মৰা হয় অসম সংগীতেৰে।